আমারে কাউকে বলে বেয়া লাগে। বুকুতে বুকু রাখি মরমরে রাগিনী মরম দিব খুজো হিয়া উজারি। হ্যালো ফ্রেন্ডস, গুড মর্নিং সকলকে। আর আপনাদের যদি এতালেকে প্র্যাঙ্ক পার্ট 1 তো সোয়া নাই, ডেসক্রিপশনত লিংকটো দিছো, আপনাদের যাওক প্রথমে সেই পার্ট 1 তো চাওক, আর চার পিছতহে এই ভিডিওটো চাওক, মানে পার্ট 2 তো চাওক, তেতিয়া আপনাদের ভালকৈ বুঝি পাব। আর বলক এটা ভিডিওটোর মাজলে সোমাই যাও। কেতিয়াবা এইটো যাবা নেকি? কি ভালকে কোৱা, মই এনেকুৱা ছোৱালী নহয়, মই এবাৰ কথা দিছো মানে দিছো। ভালকে কোৱা, মই এবাৰ কথা, ভালকে কোৱা, ভালকে কোৱা, মই এবাৰ কথা দিছো যদি দিছো। সঁচাকে দিছা? মই যদি মাজতে নিদো বুলি কৈ দিওঁ তেতিয়া কি হ'ব? নেভাবিব আৰু, নেভাবিব। এনেই নহয় নহয় কি আছিল নহয়, মই এনেই ধেমালিকে কৈছোঁ, কোৱা। অফ কোর্স ভাল পাওঁ মই তোমাক। কিমান ভাল পোৱা? মাহঁতে যদি গালি পায়? নাপাৰে, আমাৰ মা বহুত ফ্ৰী হয়। সঁচাকৈ নাপাৰে? নাপাৰে। এনেকৈ চুই থাকিলে মোক কি কৰিবি লাগে বে? কি কোৱা, ভালকৈ ধৰি থাকা নহয়, হেণ্ডশ্বেক দি থকা গোটেই টাকা দি দিয়ে এনেকৈ ভাল লাগে, পাগলা কৰি দিব বে, শুনা না। আৰু মিঠাইটো খোৱা? মিঠাই নাখাওঁ। তোমাক তোমাক মোৰ ঘৰত যদি নকৰে তেতিয়া কি হ'ব? ইমান জলদি জলদি ভাবি আছে যে কেছটো কি মানে? মই বহুত বেয়া লওঁ আকৌ, তোমাক মই ভাল কৰাই দিম নহয়। বেলেগ লৈ ভয় নালাগে, মানে সেইটোৱে আৰু, ভয় ক'লে তাই তুমি আঁতৰ হৈ যাবা বুলি ভয় লাগে। কিন্তু কথাটো মানে সেইটো কোৱা, মৰম লাগোতে মোৰো লাগে। মাক ফোন কৰি কওঁ, মই অলপ দেৰিকৈ আহিব। কি কৰিবা? কি কি কৰিম, কথা পাতিম, টাইম স্পেণ্ড কৰিম, তাৰপিছত তাৰপিছত কি তাৰপিছত কথা পাতিম। এতিয়াতো তোমাৰ হেৰি ন, সদায় সদায়তো আহিবও নোৱাৰে দেচোন, আৰু বহুত দূৰো হৈ যায় তোমাৰ। তুমি কাম এটা কৰিবা, সোনকালে। টেনশ্যনত কিয় আছে বাৰু মানুহটো? মোৰ টেনশ্যন হৈ গৈছে, তুমি কি বুজিবা, কি বুজিবা। ফার্স্ট টাইম এনেকে কারবার লগ পাইছো, মানে ভয় লাগি আছে, ভালো লাগি আছে। তো আমি সদায় এনেকে থাকিম হ্যাঁ। আর মোর লগত যিজন লৈ আছে, মানে হি বাইহত উলাই গৈছে ন, কোনবা আহিছে বুলি কলে দুই ঘপকে উলাই যদি আহি যদি দেখি, একো না হয় বুলি কৈছে না, না নহয় একো না হয়, মোর স্কোর আছে না, তুমি আমি কৈছে নি ঘামিছা কিয়? আরে এ না ঘামাবি, ফ্যানটো চলি আছে ফুল স্পিডত, কমিলে মোক গেল চেল দিবা নেকি? আৰু ভাত পানী বনাব জানা নাই?
সঁচাকৈ জানা? তোমাৰ ফেভৰিট কি হয় তুমি মোক ক'বা, যদি মই নাজানো মই ৰেচিপি গুগলত পুৰা একদম চাই মেলি শিকি মেলি বনাই দিম তোমাক। ইমান ভাল পোৱা? হাঁহি উঠিছে, ভয় লাগিছে তোমালে, মোৰ বিদ্যা ভয় লাগিছে। ভয় কিয় লাগিব? বহুত ভয় লাগিছে, মোৰ গান যে ডাং খাই গৈছে চোৱা না। ভয় কি হয়, কি কোনোবা আহিব বুলি? সেইটো সেইটো বুলি নহয় মানে, অলপ কেলে নাজানো কিবা এটা হৈছে অলপ। কথা বহুত বাকি আছে। মাহঁতে দেখিব লাগিলে দিগদাৰ হ'ব মোৰ, মাহঁতে দেখিব লাগিলে দিগদাৰ হ'ব মোৰ সদায়। সঁচাকে দিগদাৰ হ'ব, তুমি বুজি পোৱা কথাটো, মাহঁত আহিব লাগিলে দেখিব লাগিলে। তোমাৰ একো নাই, তোমাৰ দুখতে বুকু রাখি মরমরে রাগিনী, মরম দিব খুজো হিয়া উজারি। মোৰ বেলেগ লৈ প্ৰব্লেম নাই, তোমাক লৈ প্ৰব্লেম নাই, কিবা লৈ প্ৰব্লেম নাই, কিন্তু ঘৰৰ মানুহে যদি কপকে আহি দেখি যায় সেইটো ভাল নালাগিব মানে। আৰু মোক বহুত বুজি পাবলৈ আছে, তুমি মোক বহুত বেয়া হয়, চিৰিয়াছলি কৈ আছো, মুঠতে লাগে আৰু লাগে আৰু, এইবোৰ পগলা মানুহৰ কথা, প্ৰেম পগলা, সেইজনী মোক বৰবাদ কৰিলে আৰু, মই গম পালোঁ আৰু। এই বাচ্চাটোৱে হাঁহিব বে, বেছি কওঁ বুলি কৈ আছা, বেছি কওঁ বুলি কৈ আছা, তুমি বেছি কওঁ বুলি কৈ আছা, তোমাৰ ঘৰত ক'ৰবাত CCTV কেমেৰা লাগি আছে, সঁচাকৈ লাগি আছে, তুমি সঁচা কথা কোৱা না? অঁ দিয়া ঠিক আছে, মই এইবিলাকত নাখাওঁ, মই কালি ডাইৰেক্ট খাম, সময়বিলাক নাখাওঁ, সময়বিলাক লেডি পিনি নাই, কিয় ৰ'লে চৰি চৰি শুনা না, শুনা না, শুনা, এতিয়া নালাগে, এতিয়া নালাগে, মহা নামা, একো নহয় একো নহয়, কি হ'ল, কিবা হৈছে, সেইটো বুলি নহয়, কিবা এটা হ'লেতো এইটো চাব লাগিব ন, আকৌ মই কিবা কৈ দিওঁ বুলি ভাবিব, তোমাক বেছি সময় নকওঁ, কথা এটা কৈ দিওঁ বুলি ভাবিছোঁ, খং কৰিবা নেকি, খং কৰিবা নেকি, তুমি খং কৰিবা নেকি, সঁচা কথা কোৱাচোন, নাই সময়টো চাইছোঁ বহুত টাইম হৈ গ'ল, আহি পায় তোমাৰ ইয়াতে, তোমাৰ ঘৰতে আহি পাওঁতে কাম এটা কৰিছিলোঁ, তুমি যেতিয়া ভিতৰলৈ গুচি গৈছিলা মই এনেই ভিডিঅ' চিডিঅ' শ্বুট কৰোঁ, তুমি জানা, জানাতো নাই, মই বেলেগ কথা কোৱা নাই, জানাতো তুমি ভিডিঅ' শ্বুট কৰা মানে জানো, আৰু মই ক'ত কেমেৰা লুকাই থৈছা, নাই লুকোৱা, হেই মই কথাটো ক'বলৈ দিয়া, হে তেনেকুৱা বুলি আহিছা নেকি, তুমি এনেই কৈ দিলা মোক, আচ্ছা আচ্ছা, চৰি চৰি চৰি, কোৱা কোৱা কোৱা, তুমি যেতিয়া ভিতৰলৈ গৈছিলা তেতিয়া মই সঁচাকৈ কেমেৰাটো লুকাই থৈছিলোঁ, প্লিজ প্লিজ, এইটোতো মিছা নহয় ন, প্লিজ মানে চলি আছে,
প্ৰেংক চলি আছে মানে মই ভিডিঅ' শ্বুট কৰি আছো নো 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 চৰি দে চৰি মই তোমাৰ ফিলিংছৰ লগত খেলা নাই খেলিছা নাই খেলা সঁচাকৈ নাই খেলা তুমি বহা না কি আছে এইবোৰ মানে কি আছে হা ভাল লাগে দিয়াচোন সেইবুলি মানে ভাল লাগে দিয়াচোন ইমানখিনি ইমানখিনি মই যে কুৰকুৰে লৈ পেলাই তোমাক ফোকাচ কৰিলো ভাল লাগিলে দিয়াচোন হাতটো দিয়া হাতটো দিয়া না হাতটো দিয়া না বেছি কৰি নাথাকিবা আকৌ বেছি কৰি নাথাকিবা বেছি কৰি নাথাকিবা আকৌ বেয়া নাপাবা সঁচাকৈ কৈছো বেয়া নাপাবা সঁচাকৈ ভাল পাবি মোক তেতিয়া এবাৰ কেমেৰাটোত চাই কৈ দিয়া সেই তাতে কেমেৰা আছে চোৱা চোৱা ক'ত কেমেৰা সেইটো ফুল লাইনটো কাষত তাপটোৰ কাষত চাইছা কুৰকুৰে লৈ পেলাই প্ৰপোজ কৰিছিলো দে ল'ৰাজনক চৰি চৰি সেইবিলাক বাদ দিয়াব সঁচা সঁচিকৈ কৰিবা ন কেতিয়াবা আজি যেনিবা প্ৰেংটো বনালো তাৰপিছত নহ'ব নহ'ব সঁচা সঁচি কৰিলে সেইটো যদি কেতিয়াবা প্ৰেংক হয় ভয়ে লাগিছে আৰু নকৰ ন তই বুলি কৈ দিলা মোক মোক তই বুলি কৈ দিলা সঁচাই কৈ দিলা বহুত মৰম লগা ল'ৰা সঁচাকৈ বহুত ভাল লাগে ভিডিঅ'চবোৰ আৰু কিন্তু মোৰ লগত যে এনেকুৱা প্ৰেংক হৈ যাব সেইটো মই ভবা নাছিলোঁ বাকী পেজটোতো আপোনালোকে সবে ফলো কৰিব সাবস্ক্রাইব কৰিব শেয়ার কৰিব ডেসক্রিপশনত ইনষ্টাগ্ৰামৰ লিংকটো দিছো তাতে ফলো কৰি দিব আৰু লগতে মই ভিডিওটো কি কি কৰিলো এতিয়া মই বহুত এক্সাইটেড চাবলে দুখ লাগিছে বেয়া নহব তো হসাকে বেয়া নহবটো দিলে বেয়া না পাও ঠিক আছে কিন্তু দুখ লাগিছে আৰু অলপ দুখ লাগা মানে প্লিজ দুখ লাগা মানে লৰা জানে মই তোমাক হার্ট ব্রেক কৰিব কোনো ইচ্ছা নাই হ্যাঁ বেছি সময় কৰিব ন মানে গলে মাহটো পাই যাবই ন এটো কাৰণে বলে জলদা জলদি ভিডিওটো শুট কৰি লওঁ আৰু আৰু চেনেলটো যদি নতুন কোনোবা আহিছে ছাবস্ক্ৰাইব কৰি যাব আৰু এটা কথা এইখিনিতে কৈ যাওঁ মই ইয়ালৈ আহোঁতে কেনেকৈ প্লেন কৰিছিলোঁ কেনেকৈ আহিছিলোঁ কি কৰিছিলোঁ আৰু গোটেইখিনি ভিডিঅ'টোতে পাব চ' সেইটো চেনেলো ছাবস্ক্ৰাইব কৰি দিব নতুন চেনেল থেংক ইউ আৰু কিবা ক'বা নেকি আৰু কিবা ক'বা নেকি